नमस्कार मैं जोना कंकन स्वागत जानाइछो ई न्यूज एनिलो आरु ए मुहूर्त लै आइछो एटा गुरुत्वपूर्ण खबर बानपानी अहोमर बर्तमान समय अन्यतम गुरुत्वपूर्ण हिसाबे विवेचित समस्या तो ई होइसे बानपानी समस्या बानपानी समस्या सिमाने रुधर चेष्टा करि थका होइसे सिमाने देखिबोले पुआ गइसे विभिन्न स्थानत प्लावित होइसे अहोमर विभिन्न प्रान्त प्लावित होइ थकार समयते देखिबोले पुआ गइसे विभिन्न धरणे विभिन्न जने विभिन्न धरणर चेष्टा अब्याहत राखिसे ई बानपानी रुध करिबर बाबे किन्तु तार मजते देखिबोले पुआ गइसे रुधर परिवर्ते बहु स्थान एतिया जलमग्न अवस्था आछे এই সময়তে দাবি উঠিছে ইয়া দাবি আজিৰ নহয় এই দাবি বহু দিনীয়া দাবি যে বানপানীক ৰাষ্ট্ৰীয় সমস্যা ৰূপে ঘোষণা কৰিব লাগে বহু বারম্বাৰ অনুৰোধ বারম্বাৰ দাবি বারম্বাৰ বাদ প্ৰতিবাদৰ অন্তত বৰ্তমান সময়লৈকে অসমৰ যি বানপানী সেই বানপানীক কিন্তু এতিয়ালৈকে ৰাষ্ট্ৰীয় যি সমস্যা সেই সমস্যাৰ নাম দিয়া হোৱা নাই তাকে লৈ বিভিন্ন মহলত বিভিন্ন ধৰণৰ চিন্তা চৰ্চা বিভিন্ন ধৰণৰ বাদ প্ৰতিবাদ চলি থাকে এবাৰ পুনৰ এই দাবী সজোৰে উত্থাপন কৰিছে এ বি এম চৰ কেন্দ্ৰীয় সভাপতিয়ে কেন্দ্ৰীয় সভাপতিয়ে উল্লেখ কৰিছে যে বানপানী সমস্যাক ৰাষ্ট্ৰীয় সমস্যা ৰূপে গণ্য কৰক এয়া দাবী জনাইছে ভাৰতৰ প্ৰধানমন্ত্ৰী তথা অসমৰ মুখ্যমন্ত্ৰীলৈও আমি জনাইছোঁ ই নিউজ এনি দৰ্শকসকলক এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰ অসমৰ বানপানী সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰাৰ দাবী এবিএম সুর কেন্দ্রীয় সভাপতি আশরাফুল ইসলামে তুলিলে দাবি এক দীর্ঘদিনীয় দাবি বিভিন্ন দল সংগঠনে দাবি জনাই আছে সচেতন রাইজে দাবি জনাই আছে ভারতের প্রধানমন্ত্রী আর রাজ্যের মুখ্যমন্ত্রী এই দাবি তুলিলে এবিএম সুর সভাপতি আশরাফুল ইসলামের দাবি অসমৰ বানপানী সমস্যাক রাষ্ট্রীয় সমস্যা হিসাবে ঘোষণা করব লাগে আজির দিন কেন্দ্রীয় সভাপতিগী এই মন্তব্য আগবা পরিলক্ষিত হয়েছে দাবি উত্থাপন করেছে আৰু বানাক্রান্ত এতিয়াও বহু সুবিধা লাভ করা নাই বলেও অভিযোগ উত্থাপন করেছে নামনি অসমৰ ধুবুৰী জিলাৰ বানাক্রান্তৰ মাজত জনপ্ৰতিনিধিয়ে কোনো ধৰণৰ সহায় নকৰাৰো অভিযোগ উত্থাপন কৰিছে আমাৰ হাতত মন্তব্য আছে মন্তব্য শুনাবলৈ বিচাৰিছোঁ নামনি অসমৰ বৰপেটা গোৱালপাৰা ধুবুৰী কোকৰাঝাৰৰ দাঁতি কাষৰী অঞ্চলবোৰ যথেষ্ট মানুহৰ ঘৰ প্লাবিত হৈছে আমি এই মুহূৰ্তত এ জি পি বিজেপি কংগ্ৰেছ ইউ পি পি এল ইউ ডি এফ বি পি এফ সকলো ৰাজনৈতিক দলৰ নেতাসকলক ৰাজনীতি পৰিহাৰ কৰি মানৱতাৰ খাতিৰত ৰাজধৰ্ম পালন কৰক আৰু ৰাজনীতি পৰিহাৰ কৰি আপোনালোকে বন্যাতৰ কাষত থিয় দিয়ক বানাক্ৰান্তৰ কাষত থিয় দিয়াৰ সময় এই মুহূৰ্তত এম এল এ হওক এম পি এ হওক কাউঞ্চিলৰে হওক ৱাৰ্ড মেম্বাৰে হওক সকলো ৰাজনৈতিক নেতাসকলক মই এ বি এম চিৰ ফালৰ পৰা বিশেষভাৱে আহ্বান জনাইছো আপোনালোকে এই মুহূৰ্তত বানাক্ৰান্তৰ কাষত থিয় দিয়ক কাৰণ ৰাইজৰ বহুত দুৰ্দশা খোৱা পানী নাই পিয়ৰ ড্ৰিংকিং ৱাটাৰ নাই মানুহৰ আজি মেডিকেল কেম্প নাই হেল্থ কেম্প নাই আমি আজি বগৰীবাৰী চাৰ্কেল অফিচাৰক আমি মেমৰাণ্ডামো দিছো যে বিশেষকৈ নামনি অসমৰ বি টি আৰ ডিৰ পৰ্বতজোৰা এৰিয়াত যিখিনি গাঁও আছে এই গাঁওখনত এতিয়ালৈকে আমাৰ মেডিকেল কেম্প নাই মেডিকেল কেম্প এতিয়ালৈকে দিয়া হোৱা নাই পিয়ৰ ড্ৰিংকিং ৱাটাৰ এতিয়ালৈকে পোৱা নাই ৰাইজে গতিকে আমি দাবী জনাইছো বিশেষকৈ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি দাবী উত্থাপন কৰিছো যে মুখ্যমন্ত্ৰী ডাঙৰীয়া আপুনি নামনি অসম ভ্ৰমণ কৰক কাৰণ বানপানী গুৱাহাটীত বানপানী হৈছে বানপানী কৃত্ৰিম বানপানী সেইটো কিন্তু আমাৰ যিখিনি নামনি অসমৰ যি সমস্যা এই সমস্যাখিনি কিন্তু আপুনি চকু দিব লাগিব বিগত দিনবোৰত বহুতো নমামী ব্ৰহ্মপুত্ৰ নামত বৰাক ব্ৰহ্মপুত্ৰ নামত অসমৰ ৰাজহৰ পৰা বহুতো টকা খৰচ কৰা হ'ল কিন্তু স্থায়ী আৰু ফলপ্ৰসূভাৱে আজিলৈকে অসমৰ বান সমস্যা কিন্তু সমাধান নহ'ল আৰু বান সমস্যাৰ ৰাষ্ট্ৰীয় সমস্যা হিচাপে আজিলৈকে ঘোষণাও নহ'ল আমি অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক দাবী এ বি এম চিৰ পৰা দাবী উত্থাপন কৰিছো যে অসমৰ বান সমস্যাটো আপোনালোকে ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰক প্ৰধানমন্ত্ৰী ডাঙৰীয়া বিত্তমন্ত্ৰী ডাঙৰীয়া আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া আপোনালোকে নামনি অসমৰ লগতে সমগ্ৰ অসমত আপোনালোকে ভ্ৰমণ কৰক আৰু অতি শীঘ্ৰে বানপানীটোক ৰাষ্ট্ৰীয় সমস্যা ঘোষণা কৰি ইয়াৰ যি মেগা প্ৰজেক্ট আছে সেই মেগা প্ৰজেক্টৰ জৰিয়তে অসমৰ বান সমস্যা মষিমূৰ কৰাৰ কাৰণে এ বি এম চিৰ পৰা আমি দাবী জনাইছো আজি বিশেষকৈ বৰপেটাৰ সাংসদগৰাকী আপোনাৰ কোকৰাঝাৰৰ সাংসদগৰাকী ধুবুৰীৰ সাংসদগৰাকী আপোনালোকে সাংসদৰ মজিয়াত শক্তিশালীভাৱে বান সমস্যাটো যে অসমৰ নামনি অসমৰ বিশেষকৈ গোৱালপাৰা বৰপেটা কোকৰাঝাৰৰ দাঁতিকুৰি কাষৰীয়া অঞ্চল ধুবুৰী অঞ্চলসমূহ যে বানপানীয়ে অসমৰ সৰ্বস্তৰৰ ৰাইজক যে গ্ৰাস কৰি পেলালে এই কথাটো দিল্লীৰ মজিয়ালৈকে গম পাব লাগিব
কিন্তু সেই কথাখিনি মই ভাবো যে তিনিওগৰাকী সাংসদক মই দাবী উত্থাপন কৰিছো অতি শীঘ্ৰে পৰৱৰ্তী যি অধিবেশন হ'ব পাৰ্লিয়ামেণ্টাৰী ছেশ্যন সেই পাৰ্লিয়ামেণ্টাৰী ছেশ্যনত আপোনালোকে শক্তিশালীভাৱে তুলি ধৰক যাতে বান সমস্যাটোক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰা হয় আৰু নামনি অসমৰ বৰপেটা ধুবুৰী গোৱালপাৰাৰ যি সৰ্বস্তৰৰ ৰাইজ যে প্ৰত্যেক বছৰে গ্ৰাস হৈ আছে বানপানীত এই বানপানীৰ সমস্যাটোক স্থায়ীভাৱে সমাধা কৰাৰ কাৰণে এ ডি এম চিৰ পৰা মই দাবী উত্থাপন